নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আমি আলোচনা কৰিম আহোম আৰু কোচ ৰজাৰ মাজত হোৱা মাজুলীৰ সন্ধিখনৰ বিষয়ে। এই মাজুলীৰ সন্ধিখন কি কি কাৰণত হ'ব লগা হৈছিলে আৰু এই সন্ধিসমূহ কি কি আছিলে সেই বিষয়ে আমি এই ভিডিঅ'টিত চমুকৈ আলোচনা কৰিম। মাজুলীৰ সন্ধিখনৰ বিষয়ে জনাৰ আগতে আমি প্ৰথম চুখামফাৰ বিষয়ে আমি জানি ল'লে বিষয়টো বুজাত সহজ হ'ব, কিয়নো সেই সময়ত আহোম ৰাজ্যৰ ৰজা আছিলে চুখামফা, যি সময়ত আহোম আৰু কোচ ৰজাসকলৰ মাজত মাজুলীৰ চুক্তিখন হৈছিলে। চুখামফা হৈছে চুক্লেনমুঙৰ পুত্ৰ হয় আৰু এই চুখামফাই 1552 চনৰ পৰা 1603 চনলৈকে আহোম ৰাজ্যৰ ৰাজত্ব কৰিছিলে। চুখামফাক আমি খুৰা ৰজা বুলিও কওঁ, প্ৰায়ে পৰীক্ষাত আহি থাকে খুৰা ৰজাৰ আহোম নামটো কি বুলি। খুৰা ৰজা বুলি আমি চুখামফাক এইকাৰণে কওঁ, প্ৰবাদ মতে তেওঁ হাতীৰ পৰা পিছলি পৰি তেওঁৰ ভৰি ভাগিছিলে আৰু তেওঁ সেইবাবে খুৰা হয় আৰু সেইবাবে তেওঁ খুৰা ৰজা বুলি কোৱা হয়। চুখামফা কিছু কিছু ক্ষেত্ৰত দয়ালুও আছিলে, কিয়নো এবাৰ 7 আহোম কোঁৱৰ লগ লাগি চুখামফাক মাৰিবলৈ ষড়যন্ত্ৰ কৰিছিলে, কিন্তু ডাঙৰীয়াসকলৰ লগত আলোচনা কৰি সেই 7 কোঁৱৰক তেওঁ ক্ষমা কৰি দিছিলে, তেওঁলোকক মৃত্যুদণ্ড দিয়া নাছিলে তেতিয়া। কিন্তু ইয়াৰে সুবিধা লৈ পুনৰবাৰ যেতিয়া সেই আহোম কোঁৱৰসকলে লগ লাগি চুখামফাক হত্যাৰ যি ষড়যন্ত্ৰ কৰিছিলে তাত তেওঁলোকে ধৰা পৰিছিলে আৰু ধৰা পৰাত সেইবাৰ কিন্তু খুৰা ৰজাই তেওঁলোকক মৃত্যুদণ্ড দিছিলে। কেৱল ঘৰুৱা ষড়যন্ত্ৰই নহয়, নগা আৰু চুতীয়াসকলৰ লগতো আশে পাশে থকা ৰাজ্যসমূহৰ লগত আহোম ৰাজ্যৰ সেই সময়ত খাম খেয়ালি চলি আছিলে, ৰজাৰ লগত বিদ্ৰোহ হৈছিলে। কিন্তু সেই সময়ত নগা আৰু চুতীয়াসকলক সম্পূৰ্ণৰূপে দমন কৰাত চুখামফা সফল হৈছিলে। কেৱল নগা আৰু চুতীয়াসকলৰ লগতে তেওঁলোকৰ কাজিয়া হোৱা নাছিলে, কোচ ৰাজ্যৰ লগতো আহোম ৰাজ্যৰ সেই সময়ত যুদ্ধ হৈছিলে। আৰু সেই সময়ত কোচসকলৰ ৰজা আছিলে নৰনাৰায়ণ আৰু তেওঁৰ ভায়েক আছিলে শুক্লধবজ, যাক আমি বীৰ চিলাৰায় বুলি কওঁ। যেতিয়া কোচ ৰাজ্যৰ সেনাপতি চিলাৰায়ে জয়ন্তীয়া আৰু কছাৰী ৰাজ্য আক্ৰমণ কৰিছিলে, সেই সময়তে তেওঁ আহোম ৰাজ্যৰ ৰজাৰ বিষয়ে শুনিবলৈ পাইছিলে, তেওঁৰ দুৰ্বলতাসমূহৰ বিষয়ে জানিবলৈ পাইছিলে। যিহেতু সেই সময়ত আহোম ৰাজ্যৰ লগত ওচৰ চুবুৰীয়া কছাৰী জয়ন্তীয়াসকলৰ লগতো ভালদৰে মিত্ৰতা নাছিলে আৰু নগাসকলৰ লগতো যিহেতু কাজিয়া হৈ আছিলে, তেওঁ সম্পূৰ্ণ দুৰ্বলতাখিনি গম পাইছিলে আৰু সেইবাবেই তেওঁ এই সম্পূৰ্ণ দুৰ্বলতাখিনি কোচ ৰজা অৰ্থাৎ তেওঁৰ ককায়েক নৰনাৰায়ণক বিতংভাৱে এই বিষয়ে জনাইছিল। আৰু তেতিয়া 1563 চনত টেপু নামে এজন মানুহৰ সৈতে কোচ ৰজাই কিছু সৈন্য আহোম ৰাজ্যক আক্ৰমণ কৰিবলৈ পঠিয়াইছিলে। কিন্তু টেপু কেৱল অকলে অহা নাছিলে, পিছে পিছে কিন্তু চিলাৰায় এটা বৃহৎ সৈন্যদল লৈ তেওঁ আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ আগবাঢ়ি আছিলে। যেতিয়া টেপু গৈ দিখৌ নৈ পাইছিলগৈ তেতিয়া আহোম সৈন্যই টেপুক পৰাস্ত কৰিবলৈ সক্ষম হৈছিলে, কিন্তু সেই সময়তে চিলাৰায় গৈ উপস্থিত হোৱাত আহোম ৰাজ্য সম্পূৰ্ণৰূপে পৰাজয় হৈছিলে আৰু তেতিয়াই চিলাৰায় গড়গাঁওখন দখল কৰিছিলে। যিহেতু গড়গাঁওখন দখল কৰি চিলাৰায় ভাবিছিলে কি আহোমৰ ৰজা চুখামফাক তেওঁ বন্দী কৰি কোচ ৰাজ্যলৈ লৈ যাব, কিন্তু সেই সময়ত আহোম ৰজা চুখামফা দা ডাঙৰীয়াৰ সৈতে নামৰূপৰ চৰাই খুৰুঙলৈ পলাই গৈছিলে। এইখিনিতে কৈ থওঁ যে যেতিয়াই আহোমৰ ৰজাসকল নিজৰ ৰাজধানীত পৰাস্ত হ'বলৈ হয় তেতিয়াই প্ৰায়ে নামৰূপলৈ তেওঁলোক পলাই যায়। ইয়াৰ এটা উদাহৰণ হৈছে কি 1662 চনত যেতিয়া মীৰ জুমলাৰ আক্ৰমণত আহোমে গড়গাঁওখন হেৰুৱাব লগা হয় তেতিয়া জয়ধ্বজ সিংহই গড়গাঁও এৰি তেওঁলোক নামৰূপলৈ পলাই যাবলগীয়া হৈছিলে। আৰু ঠিক একেদৰেই এতিয়াও চুখামফাই দা ডাঙৰীৰ সৈতে নামৰূপৰ চৰাই খুৰুঙলৈ পলাই যাবলগীয়া হৈছিলে। চিলাৰায় ৰজাক বন্দী কৰিবলৈ নাপায় দা ডাঙৰীয়াৰ 5 বিষয়াৰ পুত্ৰ, তাৰে এজন কিন্তু নিজৰ ভায়েকো আছিলে, সেই 5 চিলাৰায় গড়গাঁৱৰ চিলাৰায় কোচ ৰাজ্যলৈ লৈ গৈছিলে, বন্দী হিচাপে কোচ ৰাজ্যলৈ লৈ গৈছিলে। আৰু সেয়ে চুখামফাই দা ডাঙৰীয়াসকলৰ লগত আলোচনা কৰি তেওঁলোকৰ পৰা প্ৰায়
হেঁচা পাইছিলে ৰজাই সেই সময়ত, তেতিয়া চুখাম্পাই সন্ধিৰভাৱে আইশেষ বুঢ়াগোহাঁইক সন্ধিৰভাৱে পঠাইছিলে। আৰু সেই সময়তে কিন্তু কোচ ৰজাৰ লগত যুদ্ধ হৈছিলে গৌড়ৰ ৰজা গৌড়ৰ নবাবৰ সৈতে। তেতিয়া যিহেতু গম পালে যদিহে গড়গাঁৱতেই চিলাৰায়ৰ সৈন্যসকল থাকে তেতিয়া সম্পূৰ্ণৰূপে তেওঁলোক পৰাস্ত হ'ব। তেতিয়া নৰনাৰায়ণ সেই সময়ত গৌড়ৰ নবাবৰ হতৰত ওচৰত পৰাস্ত হ'ব লগা হ'ব। আৰু সেইবাবে চিলাৰায় এই সময়তে উপযুক্ত সময় বুলি ভাবি সন্ধিৰ বাবে আগ্ৰহ প্ৰকাশ কৰিলে। আৰু এই সন্ধিৰ ফলস্বৰূপেই এই সন্ধিখনকে আমি মাজুলীৰ সন্ধি বুলি কওঁ। মাজুলীৰ চুক্তি অনুসৰি আহোম ৰজাই কোচ ৰাজ্যৰ বৈশ্যতা স্বীকাৰ কৰিব লাগিব। আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে যিবিলাক সোৱণশিৰিৰ নদীৰ পশ্চিমে থকা অঞ্চল আছিলে সেইখিনি কোচসকলক গতাই দিব লাগিব। বন্দী হিচাপে যিকেইজন আহোম বিষয়াৰ পাঁচজন পুত্ৰক চিলাৰায় লৈ গৈছিলে তেওঁলোকক এই চুক্তি অনুসৰি ঘূৰাই দিব। খামৰিং নামৰ এটা হাতী আছিলে আহোমৰ আৰু পাকচিৰাই নামৰ এটা ঘোঁৰা আছিলে, যি সেই হাতীটো আৰু ঘোঁৰাটো কোচসকলক গতাই দিব লাগিব। আহোমসকলে যুদ্ধৰ ক্ষতিপূৰণ হিচাপে ষাঠিযোৰ কাপোৰ, ষাঠিজনী বান্দী, 300 মানুহ আৰু সোণৰূপৰ সৈতে এটা ৰাজকীয় ছত্ৰ কোচসকলক দিব লাগিব। আৰু এই মাজুলীৰ চুক্তিখন হৈছিলে 1563 জানুৱাৰী মাহত চিলাৰায় অৰ্থাৎ কোচ ৰাজ্য আৰু আহোম ৰাজ্যৰ মাজত। গৌড়ৰ নবাবৰ হাতত যেতিয়া নৰনাৰায়ণ পৰাস্ত হ'ল তেতিয়া চুগাম কোঁৱৰ আছিলে আকৌ চুখাম্পাৰ ভায়েক, আৰু সেই কোঁৱৰৰ সৈতে আন আন আহোম কোঁৱৰকেইজনক নিজ ৰাজ্যলৈ উভতাই পঠিয়াইছিল আৰু আহোমৰ লগত প্ৰীতিৰ ভাৱ দেখুৱাইছিল। প্ৰীতিৰ ভাৱ দেখুৱাৰ এটাই কাৰণ আছিলে কিয়নো গৌড়ৰ নবাবৰ হাতত যিহেতু কোচ ৰাজ্য পৰাস্ত হৈছিলে, পৰাস্ত হোৱাৰ পিছত আৰু যাতে আক্ৰমণ আহোমৰ ফালৰ পৰাও নাপায়, যাতে কোচ ৰাজ্য দুৰ্বল নহয়, কোচ ৰাজ্যক ৰক্ষা কৰাৰ স্বাৰ্থতেই তেওঁ এই সন্ধিৰ প্ৰতি প্ৰীতিভাৱ দেখাই এই 5 কোঁৱৰক তেওঁ ঘূৰাই দিছিলে। গতিকে এয়া আছিলেই মাজুলীৰ চুক্তিৰ বিষয়ে খুব চমুকৈ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিলোঁ। আশা কৰোঁ কিছু তথ্য আপোনালোকে ইয়াৰ পৰা বুজাত সহজ হ'ব বুলি ভাবোঁ। এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আপোনালোকে নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।